হৰি কীৰ্তন ৰাখে জানা মহাবল সমস্তৰে হৰে পাপ তাতে ব্যতিৰেকে যত আনৰ কথা সমস্তে মিছা আলাপ আমি দিনটোৰ ভিতৰত 24 ঘণ্টা যি কথা পাতি থাকোঁ কৃষ্ণ কথাৰ অবিহনে সকলো মিছা প্ৰলাপ বুলি কৈছে আমি কোৱা নাই ভাগৱতে কৈছে সেয়ে মিছা বাক্য সেয়ে মিছা কথা সেয়ে অসতি সেইবিলাকে অসতি কথা অসন্তৰ কথা য'ত সেইবিলাকে অসন্তৰ কথা য'ত কৃষ্ণ কথা নাই তাতে ব্যতিৰেকে যত আনৰ কথা সমস্ত মিছা আলাপ কেহি মহাসত্য কেহিকে মঙ্গল কেহি মহাপুণ্য কৰে যিটো বাক্য ঈশ্বৰ কৃষ্ণৰ গুণনাময় ভূদয় সেই মহাসত্য সেয়াই মহাসত্য সেইকে মঙ্গল সেয়াই মঙ্গল সেই মহাপুণ্য চলে সেয়াই মহাপুণ্য কৰে যিটো বাক্য যি বাক্যত ঈশ্বৰ কৃষ্ণৰ গুণনাম অদ্ভুত যিবিলাক বাক্যত কৃষ্ণ বুলি কয় যিবিলাক বাক্যত ৰাম বুলি কয় যিবিলাক বাক্যত হৰি বুলি কয় সেয়াই শুদ্ধ সেয়াই পুণ্য সেয়াই সত্য বাকী সকলো অহাৰ বুলি ভাগৱতে আমাক নিৰ্ণয় তেন্তে আন কথাবিলাক নালাগিব নেকি লাগিব আমাক সকলো কথাই লাগিব কথাই যদি আমি নাপাতো আমাক মানুহৰ মাজত আমি কেনেকৈ জীয়াই থাকিম প্ৰত্যেক কথাই লাগিব আমাক আৰু কথাৰ মাজে মাজে আমি ৰাম কৃষ্ণ উচ্চাৰণ কৰি থাকিব লাগিব কৃষ্ণ কৰে যিটো বাক্য সেই মহাৰণ্য মহন্তৰ তাত ব্ৰাহে প্ৰীতি মহন্তে তাহাঁতে প্ৰেম উপজয় মনৰ উৎসৱ বহায় কেহিকে শুকয় উত্তম শ্লোকৰ গুণ যশ গাৱে যিটো বাক্য নিৰন্তৰ কৃষ্ণ সেই মহাৰণ্য মহন্তৰ তাতে বাঘে প্ৰীতি নৱ মহন্ত সকলৰে প্ৰেম বাঢ়ে সেয়াই ৰমণীয় স্থান মহন্তে তাহাঁতে প্ৰেম উপজয় মনৰে মহা উচ্চ মহন্ত সকলৰ উচ্চ মিলে আনন্দ মিলে ক'ত সেইকে হৰিকে বহায় সেইকে সুখয় সুখ সাগৰ সেয়াই আনন্দ সেয়াই সুখ সাগৰবিলাক নাশ কৰে উত্তম শ্লোকৰ গুণ যশ গাৱে যিটো বাক্য নিৰন্তৰ যি বাক্যত উত্তম শ্লোকৰ নাম গুণ গায় উত্তম শ্লোকনো কি উত্তম শ্লোকত ওম নমো ভগৱতে বাসুদেৱায় এই দ্বাদশৰী মন্ত্ৰ এই সকলো মন্ত্ৰৰ ভিতৰত শ্ৰেষ্ঠ মন্ত্ৰ যিমান শব্দ আছে সকলো শব্দৰ ভিতৰত শ্ৰেষ্ঠ উত্তম শ্লোক বুলি কৈছে উত্তম ওম নমো ভগৱতে বাসুদেৱায় দ্বাদশ অক্ষৰ এই অক্ষৰে দ্বাদশ খণ্ড ভাগৱত জ্ঞান বিজ্ঞান তৰংগ ৰহস্য গুণ ক্ৰিয়া জাতি দ্ৰব্য মায়া জীৱ তৰণ ঈশ্বৰ এই উত্তম শ্লোক যি লৈ থাকে তেওঁৰ কোনো পাপৰ ভয় নাথাকে সেই উত্তম শ্লোকে হ'লে পৰম আনন্দৰ আৰু সুখয় সুখ সাগৰবিলাক এই উত্তম শ্লোকে নাই নানা চিত্তপদে ৰচিত সি বাক্য শুনন্তে অমিত পায় এই যে গান বাজনাবিলাক আছে শুনিলে অমিত যেন লাগে জুবিন গাৰ্গে গান এটা গাইছে খুব ধুনীয়া
পাপনে গান এটা গাইছে খুব ধুনীয়া নানা চিত্ৰপদে তেওঁবিলাক অংকন কৰিছে শুনন্তে অমিত পায় কিন্তু হৰি যোগ জগতে পবিত্ৰ কৰিব নাহিকে যাব খোজা য'ত হৰি নাম নাই তেনেবিলাক যিমান সুন্দৰ কৰে সেইবিলাক নামৰ কোনো অৰ্থ হৰি নামেহে জগতখন পবিত্ৰ কৰিব পাৰে নাহিকে যাব খোজা কৃষ্ণ মনচিত পদে ৰচিত শিকাক্য শুনন্তে